তার মানে অফিসের নতুন এমপ্লয় গরা কি তুমি? কেস আমার অফিসে তুমি চাকরি করিবা? এই কথাটো তুমি মোক এবাৰো নজনালে, কারণ কিছুমান কাম মই আনে নজনাকে করিয়ে ভাল পাওঁ আর যি করো পারফেক্ট করো। মই তোমাক বহুত ভাল পাওঁ। তোমাৰ প্ৰতি মোৰ ভালপোৱা প্ৰকাশ কৰিবলৈ মাত্ৰ এষাৰ কথাই যথেষ্ট নহয়। মোৰ ভালপোৱা ইমানেই বিশাল যে তাক মাত্ৰ অনুভৱহে কৰিব পাৰি। এই সেউজীয়া পৃথিৱীখনক সাক্ষী কৰি চিঞৰি চিঞৰি কবলৈ মন যায়। মই জীয়াই আছো মাথো তোমাৰ বাবে।
চাৰিটা দুৱৰা। কোন? দেৱৰাজৰ ভাবি গাৰ্লফ্ৰেণ্ড। হা, কি হৈছে ইয়াত? কি হোৱা দেখিলে? একোতো হোৱা নাই। আমাক অন্ধ বুলি ভাবিছ নেকি? আপোনালোক কোন? ঐ স্বৰূপ, কিবা জেং হৈছে যেন পাওঁ। অফিচতো মোবাইলত ব্যস্ত, বেয়া কথা। কাম কৰা নাই নেকি? কিমানো কাম কৰিবা, ভাগৰ লগতহে কিবা আছে। তুমি এটা কাম কৰা, অলপ ৰেষ্ট লোৱাগৈ যোৱা। মই আৰু ৰেষ্ট কৰিলে কেনেকৈ হ'ব? কিমান কাম কৰিবলৈ বাকী আছে। অফিচ জইন কৰিছোঁহে মাত্ৰ, কামবোৰ দেখোন ভালকৈ বুজিয়ে পোৱা নাই। লাই লাই বুজি পাবা দিয়া, টেনশ্যন ল'ব নালাগে। টেনশ্যন আকৌ কিয় ল'ম? মই কিবা বুজি নাপালে তুমিতো বুজাই দিবলৈ আছেই। এইটো হয় বাৰু, পিছে সকলো সময়ত মই অফিচত নাথাকো নহয়। এতিয়া আছাটো, প্লিজ মোক হেল্প এটা কৰি দিয়া না। কৈছো দেখোন, কাম কৰি কৰি আমনি লাগিছে। এতিয়া নহয়, অলপ পিছত বুজাই দিম দিয়া। মই কামত ফাঁকি দিবলৈ বৰ বেয়া পাওঁ। নতুন প্ৰজেক্ট এটাৰ কাম দিছে, ভাবিছো যিমান সোনকালে পাৰো সিমান সোনকালে কৰি শেষ কৰো। তুমি দেখোন অফিচৰ কাম লৈ বহুত চিৰিয়াছ হৈছা। কেৱল অফিচৰ কামেই নহয়, মই সকলো কামতে চিৰিয়াছ। তুমি চাগে নটিছ কৰা নাই। নটিছ কৰিলে তুমি মোক নিশ্চয় সুবিধা দিয়া নাই। এক্সকিউজ মি, মোৰ এটা ফোন আহিছে ৰবা। আমাৰো কিমাননো চেলফি উঠায়। তুমি যে একদম বোৰ। চোৱা, বিয়াৰ আগত আমাৰ লাষ্ট ডেটিং, গতিকে অকণমান ফ্ৰিলি এনজয় কৰা, আহা না। অ', তাৰ মানে আৰু বিয়াৰ আগত লগ নাপাওঁ? অৱশ্যে তুমি যদি বিচাৰা তেন্তে মই তোমাক লগ কৰিবলৈ সদায় আহিব পাৰো। আজি দেখোন বেষ্ট ৰোমান্টিক হৈ আছা। কিয়, তোমাৰ ভাল লগা নাই? লাগিছে, বহুত ভাল লাগিছে। কিমান ভাল লাগিছে? বহুত মানে ইমান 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 কিমান